মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইয়াতে আমি এটা কুৱেশ্যন লৈছোঁ তো এইটো তোমালোকে চোৱা এইটো লাজাইনৰ পৰীক্ষাৰ লাছাইনৰ পৰীক্ষাৰটোৰ কুৱেশ্যন হয় তে জৈৱ যৌগ এটাত থকা সালফাৰ কেনেকৈ চিনাক্তকৰণ কৰিবা চোৱা ইয়াৰে বহুত কাহিনী আগৰ ভিডিঅ'টোত কৈ দিছোঁ তো ইয়াতে তোমালোকৰ জাষ্ট মই এনচাৰটো কৰি দিছোঁ যে জৈৱ যৌগত থকা সালফাৰ লাজাইন বুলিও কয় বা লাছাইন বুলিও কয় তো জৈৱ যৌগত থকা কিতাপত এইটো শব্দ আছে যে জৈৱ যৌগত থকা সালফাৰ লাজাইনৰ অভীক্ষণৰ সহায়ত চিনাক্তকৰণ কৰা হয় তো এইটো ফাৰ্ষ্ট তোমালোকে কুৱেশ্যন তোমাৰ এনচাৰটো লিখি ল'লা তাৰপিছত এতিয়া তোমালোকে ৰিয়েকশ্যনটো লিখিব লাগিব ৰিয়েকশ্যনটোত চোৱা এইখিনি ছোডিয়াম আৰু সালফাৰ এইটো হ'ব ইয়াতে আমি পাম এইটো লাজাইনৰ এক্সট্ৰাক্ট তো এতিয়া লাজাইনৰ আৰকত ছোডিয়াম এই লাজাইনৰ যিটো আৰক আছে তাৰ লগত যদি আমি ছোডিয়াম নাইট্ৰ'প্ৰচাইড যোগ কৰিলে যদি বেঙুনীয়া ৰঙৰ দ্ৰৱ প্ৰস্তুত হয় তেন্তে সালফাৰৰ উপস্থিতি সাব্যস্ত হ'ব এইটো লাজাইনৰ আৰকৰ লগত যদি আমি দিওঁ ছোডিয়াম নাইট্ৰ'প্ৰচাইড চলিউশ্যন তেতিয়াহ'লে যদি বেঙুনীয়া কালাৰ আহে তেতিয়াহ'লে সালফাৰ জৈৱ যৌগত সালফাৰ আছে বুলি গম পাম যদি নাহে তেতিয়াহ'লে জৈৱ যৌগত সালফাৰ নাই বুলি গম পাম এইটো ইংৰাজীটো নোটখিনি দিয়াই আছে তোমালোকে চাই লোৱা এইখিনি হৈ গ'ল